আলহী হৈ আহিম এদিন তোমাক চাবলৈ, দৰা খাজি আহিম এদিন তোমাক নিবলৈ, আলহী হৈ আহিম এদিন তোমাক চাবলৈ, দৰা খাজি আহিম এদিন তোমাক নিবলৈ। নমস্কাৰ, নিউজ এদিন অসমৰ ডিজিটেল পেজলৈ মই আপোনালোকক স্বাগতম জনাইছো এক বিশেষ অনুষ্ঠানলৈ। আপোনালোক সকলে হয়তো আফিয়া খাতুনৰ নাম শুনিছে, আফিয়া খাতুনৰ বিভিন্ন গান আপোনালোকে দেখিছে। অ' বিন্দু বা অ' ভিন্দু তেওঁৰ কিছু শব্দ কওঁতে খেলিমেলি হয়, কিন্তু যথেষ্ট সামাজিক মাধ্যমত জনপ্ৰিয় হৈছে সেই গীতবিলাক আৰু বিভিন্ন বিতৰ্ক হৈছে। আমি আজি আফিয়া খাতুনৰ ওচৰলৈ আহিছোঁ হোজাই জিলাৰ কাকিৰ যি আমতলাৰে আৰু যথেষ্ট ভিতৰুৱা এক অঞ্চল। আমি আফিয়া খাতুনে কিদৰে এই ঘৰটোত আমি দেখুৱাইছোঁ, এইটো হৈছে আফিয়া খাতুনৰ ঘৰ। ইয়াতে তেওঁ এটা অস্থায়ী ষ্টুডিঅ' নিৰ্মাণ কৰি লৈছে সৰুকৈ, আৰু ইয়াতে ইয়াৰ পৰাই সেই বিশেষ ভিডিঅ'সমূহ প্ৰস্তুত কৰি যি সামাজিক মাধ্যমত প্ৰচাৰ কৰে। আমি আফিয়া খাতুনৰ ঘৰৰ ভিতৰৰ পৰাও দেখুৱাম পৰিৱেশ, আৰু এই বিশেষ অনুষ্ঠানত আমি আফিয়া খাতুনৰ সৈতে কথা পাতিম। কেতিয়াৰ পৰা গান গাইছে, কেনেকৈ সামাজিক মাধ্যমৰ পৰা কিমান উপাৰ্জন কৰে, ফেচবুকৰ পৰা কিমান উপাৰ্জন কৰে, এই সকলো বিষয়ে আমি আজি কথা পাতিম। আমাৰ লগত আছে আফিয়া খাতুন, আৰু আফিয়া খাতুনৰ সৈতে আমি কথা পাতিম। কিন্তু প্ৰথমে আমি দেখুৱাই লৈছোঁ তেওঁৰ লগত যি বাদ্য সংগত কৰে এই দুগৰাকী শিশু, তেওঁৰ আপোনাৰ সন্তান, মই কথা পাতিম। কিন্তু মই দেখুৱাইছোঁ তাৰ অস্থায়ী ষ্টুডিঅ' নিৰ্মাণ কৰি লৈছে, চেল্ফি ষ্টেণ্ড, এখন যি কীবৰ্ড আছে সৰু ল'ৰা ছোৱালীৰ, সৰু ল'ৰা ছোৱালীৰ গীটাৰ এখন আছে, এইসমূহ লৈ পেলাই তেওঁ গীত প্ৰস্তুত কৰে আৰু সামাজিক মাধ্যমত ফেচবুকত তেওঁ প্ৰচাৰ কৰে, যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছে। আমি আফিয়া খাতুনৰ এইটো অস্থায়ী যিটো ষ্টুডিঅ' মই দেখুৱাইছোঁ, তেওঁ নিজে নিৰ্মাণ কৰি লোৱা, যিসমূহ ইয়াতে গান গায় আৰু যথেষ্ট জনপ্ৰিয় হয়। বাইদেউ, মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম। নিউজ এটিনলৈ আপোনাক স্বাগতম জনাইছোঁ। কিমান দিন হ'ল আপুনি গান গাই থকা? মোৰ ফেচবুকত গান গাই থকাটো 7 মাহ হ'ল। 7 মাহ হ'ল। আগতে গান গাইছিল নে? আগতে গান গাইছিলোঁ, এইটো মোৰ বাংলা গান গাইছিলোঁ, এইটো এনেকুৱা গান গোৱা নাই। ফেচবুকত গান গাবলৈ কেনেকৈ আইডিয়া আহিলে? মোৰ আইডিয়া আহিছে, মোৰ ল'ৰা এটা ডাঙৰ আছে, ল'ৰাজনীক কওঁ মা ইমান খুৰ আছে, তহঁতক গান গালে ইমান চলিব, সেইটো কাৰণে মই অলপ অলপ গাই দিলোঁ, তেতিয়াহ'লে চলি গৈছে। আকৌ মই গাই ভাল গাই, এইটো কাৰণে আপুনি ফেচবুকত গাব লাগে, ফেচবুকত গাবলৈ কৈছে। আৰু এইটো দুইজন আপোনাৰ ল'ৰা? এইটো মোৰ ল'ৰা, এইটো মোৰ ল'ৰা, এইটো বীণা বজা আৰু গীটাৰ বজা, এইটোৱে ঢোল বজা আৰু তাল বজা, গোটেইবিলাকে তাল দি থাকে মোৰ লগত। মই কিনি দিছো। মোৰ ল'ৰা ছোৱালী 4টা, ল'ৰা 3টা, ছোৱালী এটা। কি নাম তোমাৰ? জাহাংগীৰ আলম। জাহাংগীৰ আলম, তোমাৰ নামটো কি? মঞ্জুৰুল হক। মঞ্জুৰুল হক, জাহাংগীৰ আলমৰ মঞ্জুৰুল হক, আফিয়া বেগমৰ সন্তান, আৰু এজন সন্তান আছে আৰু কন্যা সন্তানো আছে, কিন্তু এই দুয়োগৰাকীয়ে এইসমূহ বাদ্য সংগত কৰে। আৰু তেওঁলোকৰ যি ল'ৰা আৰু এগৰাকী আছে, কি নাম? মোৰ নাম আতিকুৰ ৰহমান। আতিকুৰ ৰহমান, আতিকুৰে মাক কৈছিলা যে গান গাব লাগে? মই কৈছিলোঁ। ভাল গান গায়, গতিকে ফেচবুকত গ'লে চলিব? ভাল গান গায়, মোৰ মাৰ খুৰটো বহুত ধুনীয়া, সেইকাৰণে মই ফেচবুকত দেখি থাকোঁ যে মানুহে গান গায়, ভিডিঅ'বিলাক ইমান ভিউজ আহে, মোৰ মাৰ খুৰটোতো বহুত ধুনীয়া আছে, সেইকাৰণে মই কৈছোঁ যে তুমি গান গোৱা, মই এবাৰ ট্ৰাই কৰি চাওঁ কিমান হয়। মই কথা পাতিম, মই পুনৰ কথা পাতিম, কিন্তু মই জানিবলৈ চেষ্টা কৰিম। মই দেখুৱাইছোঁ যিসমূহ বাদ্য দেখুৱাইছোঁ, ষ্টুডিঅ' দেখুৱাইছোঁ, কিন্তু মই কিছু কথা আছে মই আপোনাৰ লগত পাতি ল'ম। আপুনি প্ৰথম গান গাইছিলে অ' ভিন্দু, অ' ভিন্দুটো অ' বিন্দু গাইছিলে? অ' বিন্দু গাইছিলোঁ, মই ষ্টাইলত গাইছিলোঁ। আপুনি ভৰটো বৰ কয় নেকি? ভৰটো বৰ নহয়, এনেকুৱা নহয়, মই ষ্টাইলত এনেকুৱা গাইছিলোঁ। আপুনি যে এনেকে গান গাই বহুতে প্ৰশংসাও কৰে, বহুতে মন্তব্য কৰি আছে, কিবা মোক লৈ পেলাই এনেকুৱা এনেকুৱা বিতৰ্ক কৰি আছে, বিতৰ্ক কৰি আছে, যিবিলাকে বিতৰ্ক কৰি আছে, বিতৰ্ক মই কৰিব দি আছো, মই গান গাওঁ এৰি নিদিও। মই কথা পাতিম আপোনাৰ লগত, কিন্তু প্ৰথম এটা গান শুনিলো, মই বিন্দুটোৱে শুনিলো আপোনাৰ পৰা। ওই বিন্দু গাড়ী মটৰ নাই, বিন্দু খোজ কাঢ়ি আহিছা বাইতাক নিবলৈ, বিন্দু বাইতাক নিবলৈ, ওই বিন্দু বাইটা হজায়
ভিন্দ গীতটো আমি শুনিলো, কিন্তু আরো গান আমি শুনিম। এইবিলাক গান গোৱাৰ পিছত আপোনাক বহুতে ফেসবুকত গালিও দিয়ে, আপুনি গালি দি আছে, গালি দিছে, কেনেকুৱা লাগে গালি দিলে? গালি দিলেও বৰ ভাল লাগে আৰু, কি কৰিম, মই গান গাইছো যে এইটো এইটো গালি দিলেও, বেয়া পালো ভাল পালো মই ভাল পাওঁ। আপোনাৰ আৰু এটা গান আপুনি গাইছিলে পৰ্বতে পৰ্বতে গান, অঁ অঁ পৰ্বতে পৰ্বতে, এইটো মই কৈছো, সিহঁতে কৈছে ক বিহু গানটো মোক গাই দিলে এনেকুৱা, কিন্তু মই আচলতে ষ্টাইলত এনেকুৱা গাইছিলো, আমি পুনৰ কথা পাতিম বাইদেউৰ লগত। পৰ্বতে পৰ্বতে ভগাব পাৰো মই, লতাতে ভগাব লয়টান, পৰ্বতে বিভিন্ন গীত গাইছে, আৰু আটাইতকৈ ডাঙৰ কথা এই যি দুটা সৰু ল'ৰা ছোৱালী, মই দেখুৱাই সৰু ল'ৰা, তুমি গীটাৰ যে বজোৱা, কোনোবা শিকাইছে নেকি? নিজে শিকিব যাইছা? নিজে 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 কোন ক্লাছত পঢ়া? টু, ক্লাছ টু, কোন স্কুল? তিলাবজাৰ, তিলাবজাৰ স্কুলত। আৰু তুমি এইটো বজাবলৈ তুমি ক'ত ক'ৰ পৰা শিকিলা? নিজে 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 মাৰ লগত বজাবা? আমাৰ লগত বজাবলৈ শিকিছা? তুমি কোন ক্লাছত পঢ়া? মই এটা কথা কৈছো, এই দুয়োগৰাকীয়ে তেওঁলোকে বাদ্য সংগত কৰা দেখে, আৰু এইখন কিন্তু মই দেখুৱাইছো, এইখন পুতলা গীটাৰ, ঠিক সেইদৰে যি এইসমূহ তেওঁলোকৰ সৰু ল'ৰা ছোৱালীৰ যিসমূহ বাদ্যযন্ত্ৰ, সেয়া লৈ পেলাই তেওঁলোকে ইয়াত এই অনুষ্ঠান কৰি আহিছে, আৰু এইদৰে অনুষ্ঠান কৰি তেওঁলোকে কিন্তু বৰ্তমান ফেচবুকৰ পৰা ভাল টকা উপাৰ্জনো কৰে। ফেচবুকৰ পৰা পইচা পায়? অঁ পাওঁ, পাওঁ এতিয়া ফেচবুকত, ইউটিউবত দুইটা মিলাই 20-21 হাজাৰমান পাওঁ। এতিয়া ঘৰ চলি আছে? যেন তেন চলি আছে, দুখীয়া মানুহ এনেকুৱা, মই ল'ৰা ছোৱালী লিখা পঢ়া কৰিব লাগে, পথাৰত কাম কৰিব লাগে, নহয় এইটো আগতে মই হাতৰ পইচা দি পেলাই ইমান কষ্ট কৰি কিনিছো, এতিয়াহে পইচা পাই আছো, কম্পিউটাৰ কিবৰ্ড চব কিনিলে? অঁ এইটো আগতে কিনিছো মই, কিনি পেলাই আপুনি মিক্স বনাই কৰিছো মই এতিয়া মিউজিকৰ গানবিলাক কোনে এডিট কৰে? মোৰ ডাঙৰ ল'ৰা, ডাঙৰ ল'ৰা, ডাঙৰ ল'ৰাটো মই পুনৰ, এওঁ বাদ্য নবজায়, এওঁ ভিডিঅ' বিলাক বজাই পেলাই বনাই পেলাই ন, ভিডিঅ' বিলাক আপুনি এডিটিং কৰে? মই এডিটিং কৰোঁ। তুমি কোৱা এডিটিং শিকিছিলা নেকি? নাই শিকা নাই, এনেই ইউটিউবত ভিডিঅ' চাই চাই শিকিছোঁ। অঁ শিকি এতিয়া মানে মায়ে যিখিনি ভিডিঅ' তুমি কৰা মোবাইলত? অঁ মই কৰোঁ। এজন এইজন ল'ৰাই ভিডিঅ' কৰে, বাকী দুজনে বজায়, আৰু মাতৃয়ে গান গায়, সেইদৰে তেওঁলোকে ফেচবুক ইউটিউবৰ পৰা মান্থলি মাহে ভাল টকা উপাৰ্জন কৰে আৰু চলি আছে পৰিয়াল। আৰু এটা গীত আছে মই আপোনাৰ পৰা শুনিম, তেখেতে আপুনি যদি কেতিয়াবা আফিয়া খাতুনৰ ঘৰলৈ আহে তেনেহ'লে সেই তেওঁৰ ঘৰৰ এড্ৰেছটো তেওঁ গীতেৰে দিছে, আপুনি নিজে অনগতে উঠিবা লংকাত আহি নামিবা, লংকাত আহি নামি কৰি কাকীৰ গাড়ী ধৰিবা, তিলাবজাৰলৈ আহিবা, মানুহৰ তাত সুধিবা আফিয়া খাতুন মোৰ নাম, সকলোৱে চিনি পায়। কি সুন্দৰ, তেওঁ নিজৰ গানৰ নামত, নিজৰ ঘৰতো নামতে এড্ৰেছতো গীত, যিটো ঠিকনা, ঠিকনাৰ মতে গীত বনাইছে, আমি সেই গীতটো এবাৰ শুনি লওঁ। নগপৰাই উঠিবা লংকাত আহি নামিবা, লংকাত আহি নামি কৰি কাকীৰ ঘাৰী দৌৰিবা, নগৰপৰাই উঠিবা লংকাত আহি নামিবা, লংকাত আহি নামি কৰি কাকীৰ ঘাৰী দৌৰিবা, কাকীত আহি নামি কৰি তিলা বজালৈ সুধিবা, আপিয়া খাতুন নাম কি মোৰ সকলোৱে চিনি পায়।
নিজের ঘরের ঠিকনারে এটি গীত বনাইছে, সেয়াও এক কলা। কিন্তু শেহতীয়াকৈ জুবিন গার্গর গীত গাইছে, আপনি জুবিন গার্গ কেনেকুৱা পায়, ভাল পায় জুবিন গার্গ গীত শুনি? জুবিন গার্গর গীত গোৱা নাই মই, তিয়াতর খুরটো অলপ অলপ ধৰিছো মই, মই নিজে নিজে বনাই গাইছো। এতিয়া আলহী হয় আমি এটা গীত আপুনি মাজতে এইটো মই শিকি লৈছো মোবাইলৰ পৰা, শিকি লৈছো এইটো, এইটো বনোৱা নাই, এইটো শিকিছো, শিকি তাৰপিছত গাইছো। শিকি পেলাই আৰু আৰু আপোনাৰ গোটেই যেবিলাক আছে এইবিলাক মই শিকি লৈছো, নিজে নিজে বনাই লৈছো, বনাই বনাই গাইছো। আমটেঙা আৰু অভিন্দ পৰ্বতে পৰ্বতে নগৰ পৰা উঠিবা এইবিলাক মই বনাই লৈছো, আলহী হয় খালি শিকি লৈছো, এইটো শিকি আলহী হয় এম গীতটো আকৌ পুনৰ এবাৰ ফেচবুকত জনপ্ৰিয়তা অৰ্জন কৰিছে, সেই গীতটো পুনৰ শুনিব বিচাৰিম। আলহী হৈ আহিম এদিন তোমাক চাবলৈ, দৰা খাজি আহিম এদিন তোমাক নিবলৈ, আলহী হৈ আহিম এদিন তোমাক চাবলৈ, দৰা খাজি আহিম এদিন তোমাক নিবলৈ, আয়তীয়ে উৰণীয়ে বহাব কাষত, তোমনীয়াই চুকাব মোক আহি ওচৰত, আয়তীয়ে আফিয়া খাতুনৰ যদি ঠিকনা আপুনি লংকা বা কাকিত কাৰোবাক সোধে, তেনেহ'লে তেওঁলোকে কয় যে আমটেঙা ঘৰ কোনটো বুলি ক'লেই দেখুৱাই দিব বুলি কয়। যথেষ্ট দূৰ সোমাব লাগে, যথেষ্ট ভিতৰুৱা এক অঞ্চল, লংকাৰ পৰা যি ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা প্ৰায় 16 কিলোমিটাৰ ইয়ালে ভিতৰলৈ আহিব লাগে। অৱশ্যে ৰাস্তা পদূলি ভাল, কিন্তু যথেষ্ট যিহেতু অকোৱা পকোৱা বাট, বহুতে কয় যে আমটেঙা আমঠেঙা বুলি কয়, আমঠেঙা ঘৰ কোনটো সেইবুলি দেখুৱাই দিলে, সেইবুলি ক'লে সকলোৱে দেখুৱাই দিব। আমটেঙা নামে হৈ গ'ল নেকি আপোনাৰ গান গাই বোলে? মই এতিয়া ফুৰিবলৈ গ'লে কিবা বাইকত কোনোবা গ'লে বহুতে মোক সুধি থাকে, অ আমটেঙা বাইদেউ ইয়াত অলপ ৰ'বচোন, নেমুটেঙা বাইদেউ অলপ ৰ'বচোন, মই এটা চেল্ফি ল'ম, এনেকুৱা কৈ থাকে। এইটো নিজে বনাইছো মই, নিজে লিখিছে? নিজে লিখিছো, লিখাও নাই, এনেকুৱা মুখৰ পৰা ওলাই দিলো, এনেকুৱা গাই দিলো, এনেকুৱা গাই দিওঁতে গানটো হৈ গ'ল। এতিয়া এইটো গান লৈ পেলাই বহুতেও কিবা আতুল কৰিছে, মোৰ বাখাটোত কয় লেমু, আর আপনাদের বাখাবিলাক কয় নিমু নিমু বলে, এইটাই মোৰ ভুল হৈছে। আর অসমীয়া বেছিকে নচলে নেকি? অসমীয়া নচলে মানে মই ঘৰ থকা মানুহ, বাহিৰত নেযাওঁ, অসমীয়া ভাষাটো কেনেকুৱা কোনে দে এইটো মই নেজানো নহয়, মই এনে গাইছিলো, এইটো শব্দটো অলপ ভুল হৈছে, নিমু বুলি কোৱা নাই, মই লেমু বুলি কৈছিলো, এইটোহে ভুল হৈছে, তেতিয়াহ'লে আৰু একো ভুল নহয়। নিশ্চয় আমি আমটেঙা গীতটো শুনিম আৰু শেষৰটো গীত আমি শুনাম তেওঁৰ আফিয়া খাতুনৰ পৰা। আম টেঙা তিনিটা, নেমু টেঙা তিনিটা, ওচৰতে বিয়া দিছো নকৰিবা চিন্তা, আম টেঙা তিনিটা, নেমু টেঙা তিনিটা, ওচৰতে বিয়া দিছো নকৰিবা চিন্তা, আই নাচিছ চাবলৈ
আমি আমি গীত শুনিল, কিন্তু আফিয়া খাতুনৰ স্বামী আছে আব্দুল শহীদ। আব্দুল শহীদ আপুনি অলপ যদি এফালেহে সুবিধা হ'ব, আপোনাৰ পত্নীয়ে গীত গায়, বিভিন্ন সামাজিক মাধ্যমত বিতৰ্কও হয়, মানুহে কিবা কয় নেকি আপোনাক? মানুহে একো নকয়, ভালে পায়, কিছুমানে ভাল পায় কিছুমানে বেয়া পায়, এনেকুৱাই চলি আছে। আৰু এতিয়া আপোনাৰ ঘৰ চলাত কিছু সুবিধা হৈছে? এতিয়া সুবিধা মানে অলপ অলপ পইচা পাই আছো যেতিয়া, আৰু কিমান দিন হ'ল পইচা পাই থকা? হৈ গ'ল 7-8 মাহমান হৈছে, তারপরে পয়সা পাইছে। আর তোর আপনার লড়া গিটার নাম কি কি আছে? এটা হল জাহাঙ্গীর আলম, এটা হল মঞ্জুরুল হক, এটা হল আতিকুর রহমান। এই ডাঙর লড়াটো এই গানটা করেছে, নহলে বহুত আগের পরে গান সান গায়, হলেও ফেসবুকত অনলাইনত কাম করা নাই, এটা মানে অনলাইনত। নিশ্চয় নিশ্চয়। আর আপনাদের এটা ফেসবুকত আপনি আগের পরে গান গায়, গান লিখি পেলে গাই রাখেন, গান নিজে বনায় গাই থাকেন? নিজে বনায় মই গাই থাকো। যিমান মানুহ হৈছে তাত, তাতে লৰা ছোৱালীবিলাকক পইচা পাতিও দিলে, মই গান অলপ অলপ গান গাই দিলো, তেতিয়া আৰু আহি গল। জাহাঙ্গীর আলম আর তাল বজায় এইটো হল মঞ্জুরুল হক, যেটা ক্যামেরাম্যান ভিডিও বনায় এইটো হল আতিকুর রহমান। তিনটা লড়া তিনটা বেলেগ বেলেগ কামত আছে, আতিকুরে ক্যামেরা করে, জাহাঙ্গীরে গিটার বজায় আর মঞ্জুরুলে তাল বজায়, গতি তিনজন সন্তানে কাম করেছে। আর এইদরে বর্তমান ফেসবুকত এনে ধরনের গীত গাই পেলে এই পরিয়াল চলি আছে। আমি যি আফিয়া খাতুনক লৈ পেলাই ফেসবুক বা সামাজিক মাধ্যমত ব্যাপক চৰ্চা আছে, বহুতে ভাল কয়, বহুতে বেয়া কয়, বহুতে তেওঁক ফেসবুকত ট্ৰলো কৰিছে, বহুতে সমৰ্থনো কৰিছে, কিন্তু যি কি নহওক তেওঁ এইদৰে নিজে ইয়াত গীত গাই পেলাই ফেসবুকৰ জৰিয়তে যথেষ্ট এক ভিতৰুৱা অঞ্চলত থকা এটা পৰিয়াল তেওঁলোকে কিন্তু উপাৰ্জন কৰিব পাৰিছে, সেয়া ভাল কথা। সামাজিক মাধ্যমৰ তেওঁলোকে উপাৰ্জন কৰিব পাৰিছে। আৰু আমি দেখুৱালোঁ আজি এই যি নিউজ 18 ডিজিটেলৰ বিশেষ অনুষ্ঠানত আফিয়া খাতুনৰ সৈতে আমি বিশেষ সাক্ষাৎকাৰ দেখুৱালোঁ। আৰু তেওঁ নিজৰ মনৰ ভাৱ ক'লে, তেওঁৰ স্বামী আছে, তেওঁৰ পৰিয়ালটো কিদৰে চলিছে আমি সকলো বিষয়ে আমি দেখুৱালোঁ ইয়াৰ পৰা।